অসমৰ নেমুটেঙা জাতীয় ফল হিচাপে ঘোষণা কৰি এই দায়িত্ব সামৰিলে ৰাজ্য চৰকাৰে এখন উন্নত বজাৰ উচিত মূল্য নোপোৱাৰ বাবে বাৰীতে গেলি পচি গৈছে হাজাৰ হাজাৰ নেমু তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তৰ নদিহিং অঞ্চলত নেমু উৎপাদনকাৰী কৃষকৰ দুৰৱস্থা উচিত মূল্য নাপাই মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকে এই সন্দৰ্ভত আমাক সবিশেষ জনাব তিনিচুকীয়াৰ ব্যুৰো জিতুল দত্তই নেমুটেঙাক লৈ অসম চৰকাৰৰ বিভিন্ন জল্পনা কল্পনা বিভিন্ন পৰিকল্পনা বিভিন্ন আঁচনি কিন্তু এই জল্পনা কল্পনা বা আঁচনিবিলাক বাস্তৱত কিমান দূৰ ৰূপায়িত হয় তাক জানিবৰ কাৰণে আজি আমি উপস্থিত হৈছোহি অসম অৰুণাচল সীমান্তৱৰ্তী নদিহিং অঞ্চলৰ মছবাৰী যিটো অঞ্চলক লেমন ভিলেজ হিচাপেও ইতিমধ্যে স্বীকৃতি দিয়া হৈছে আৰু এই অঞ্চলটোৰ অতিকমেও পাঁচখন গাঁও নেমুটেঙাৰ উৎপাদনৰ সৈতে জড়িত হৈ আছে যোৱা বছৰ অসম চৰকাৰে নেমুটেঙাক জাতীয় ফল হিচাপে বিধানসভাৰ মজিয়াত জাতীয় ফল হিচাপে ঘোষণা কৰিছিলে ইয়াৰ পূৰ্বে 2019 চনত নেমুটেঙাক জিঅ'টেক প্ৰদান কৰা হৈছিলে এই যে ব্যৱস্থাবোৰ লোৱা হৈছে নেমুটেঙাক লৈ এই ধৰণৰ যে আঁচনিবিলাক লোৱা হৈছে পৰিকল্পনাবিলাক কৰা হৈছে ইয়াৰ পৰা নেমুৰ টেঙাৰ খেতিয়কসকল কিদৰে উপকৃত হৈছে সেই সম্পৰ্কে আমি জানিবলৈ চেষ্টা কৰিম এই নদিহিং অঞ্চলৰ এগৰাকী দাদা আছে যি নেমুটেঙাৰ কৃষিৰ সৈতে জড়িত হৈ আছে দাদা চৰকাৰে বিভিন্ন আঁচনি লৈছে নেমুটেঙাৰ কৃষকসকলৰ কাৰণে বা নেমুটেঙাক জাতীয় ফল হিচাপেও ইতিমধ্যে ঘোষণা কৰা হৈছে জিঅ'টেক প্ৰদান কৰা হৈছে ইয়াৰ পৰা আপোনালোক কেনেধৰণে উপকৃত হৈছে নমস্কাৰ মই শ্ৰী ইন্দ্ৰজিৎ গগৈ মোৰ এই মছবাৰীত ঘৰ এইটো কথাটো হ'ল কি চৰকাৰে বহুত ডাঙৰ ডাঙৰ কথা কৈ আছে জাতীয় ফল হিচাপে ঘোষণা কৰিছে আজি এই মোৰ নিজৰ বাৰীখন আজি এই চেনেলটোৰ জৰিয়তে দেখুৱাবলৈ অতি লাজ লাগিছে এনেকুৱা এটা কণ্ডিশ্যন হৈছে বৰ্তমান আজিৰ তাৰিখত এটা নেমুৰ দাম 30 পইচা 30 পইচা হোৱাৰ হেতুকে আমি খেতিয়কসকলে নেমু খেতিৰ পৰিৱৰ্তে বিকল্প খেতি বাছি ল'ব লাগিব যিহেতু হয়তো এই বাৰীখন যদি দেখুওৱা যায় বাৰীখন খুবেই আৱৰ্জনাৰে পূৰ্ণ হৈ আছে এই কাৰণটোৱে পোৱা নাই তাৰমানে 30 পইচা হ'লে নেমু মানে বাৰীখন চাফা কৰিব পৰা কণ্ডিশ্যনত নাই দৰৱ পাতিও যিটো মানে দাম বাঢ়ি গ'ল তো সেইটো কাৰণে তাৰমানে নেমু খেতি 30 পইচা হ'লে মানে নেমু খেতিয়কে নেমু খেতি এৰিব লাগিব যদিও জাতীয় ফল হিচাপে চৰকাৰে ঘোষণা কৰিছে কিন্তু সেইটো তাতে তেওঁলোকে দায়িত্ব সামৰিছে উচিত মূল্য পালেহে নেমু খেতিয়কে খেতি কৰিব পাৰিব তাৰপিছত যেতিয়া কৃষিমন্ত্ৰী অতুল বৰাই বিধানসভাত অতি সহগৌৰৱে ঘোষণা কৰিছিল যে নেমুটেঙাটো এতিয়াৰ পৰা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জাতীয় ফল হিচাপে বিবেচিত হ'ব আৰু এই জাতীয় ফল হিচাপে ঘোষণা কৰাৰ লগে লগে কৃষকসকল উপকৃত হ'ব এতিয়া এই যিটো এটা ব্যৱস্থা কৰিলে চৰকাৰে ইমান ঢাক ঢোল বজালে তাৰ পৰা আপোনালোকক কৃষি বিভাগৰ ফালৰ পৰা আপোনালোকে যিহেতু নেমু উৎপাদনৰ সৈতে জড়িত কেনেধৰণৰ সহায় সহযোগ পাইছে কীটনাশক ঔষধৰ পৰা আৰম্ভ কৰি নেমুটেঙাৰ বীজ আপোনালোকে কৃষি বিভাগৰ পৰা পায় নে এইখিনি আপোনালোকৰ নিজা খৰচত এইখিনি আপোনালোকে কৰি আছে নাই এইটো আমি কৃষি বিভাগৰ পৰা নেমু খেতি সম্পৰ্কত কিবা বিশেষ এটা পাইছোঁ বুলি আমি নকওঁ কেতিয়াবা মাজে সময়ে দুই এটা ক্লাছ হয় কিন্তু প্ৰেক্টিকেলি আমি এজন খেতিয়ক হিচাপে সেই ক্লাছটো আমি লোৱাৰ কোনো প্ৰয়োজন নাই বুলিয়ে ভাবোঁ দ্বিতীয় কথাটো হ'ল মানে যদি চৰকাৰে যদিও কৈছে ক'ৰবাত বাহিৰলৈ পঠোৱা কিবা কথা যদি বহুত ঢাক ঢোল বজাই আছে কিন্তু সেইটো আমি আজিলৈকে হৈছে বুলি মানে ভবা নাই যিহেতু যদি হ'লহেঁতেন তেতিয়াহ'লে নেমুৰ মূল্য এইটো নহ'লহেঁতেন তো গতিকে আমি চৰকাৰক এইটো আহ্বান জনাব খোজোঁ প্ৰকৃতাৰ্থত যদি সঁচাকৈ অসমৰ জাতীয় ফল নেমু হয় তেতিয়াহ'লে নেমুৰ উচিত মূল্য হ'ব লাগে চৰকাৰে ইয়াত এতিয়া অতি সোনকালে এটা পদক্ষেপ লওক তেতিয়া লেমন ভিলেজ হিচাপে গাঁওখনো জীয়াই থাকিব আৰু অসমৰ জাতীয় ফল হিচাপে অদূৰ ভৱিষ্যতলৈকে নেমু তেতিয়াহে জীয়াই থাকিব এজন কৃষক আৰু নেমু খেতি যিটো দত্ত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক প্ৰতিক্ৰিয়া জনোৱাৰ বাবে